11টা দিছিলে না 11টা আছে 11টা আর মোটাটো কলা আছিলে বাপেকটো কলা আছিলে আৰু মাকজনী বগা ইয়কছে এই আগষ্টত কি বলে আছে আগষ্টত এজনী জুনৰ 25 তাৰিখে এইজনী কেটা দিছিলে 11টা দিছিলে না 11টা আছে 11টা পলে 11টা এজনী 8টা দিছিলে 8টা দিছিলে নেকি এজনী দিছিলে এই অলৰেডি মানে 25 এপ্ৰিলত এপ্ৰিলত তাই মানে সাৰ্ভিস লৈছে আকৌ মানে আগষ্টৰ লাষ্ট মানলৈ এই যোগী যাব ন এইটো হেমশায়াৰ পলি মই আনিছো এইটো মোৰ মামা এজনৰ পৰা আনিছো এইটো মই ৰাখিবৰ কাৰণে আনিছো মাইকি পলি এতিয়া বৰ্তমান হয় গাহৰি ফাৰ্মৰ বাহিৰে এতিয়া আপুনি কি কৰ্মৰ লগত জড়িত হৈ আছে মই এনে কৰ্ম মানে কি মোৰ ফাৰ্মখনতে মই এতিয়া বেছি গুৰুত্ব দিছিলো মোৰ গছৰ কাৰবাৰ আছিলে কাঠ ফালো এনে লোকেলতে গছ লগ কৰি ৰাখো এই কাৰবাৰটো মই বৰ্তমান ষ্টপ দি ৰাখিছো মই এতিয়া যিমান পাওঁ মই ভাল এমাউণ্ট এটা ওলাই মোৰ গাহৰিৰ পৰা মই নিজে চলি আছো ইহঁতকো খুৱাই আছো মই মানে ইহঁতক টাইম দিওঁ অলপ সময় বেছি কষ্ট নহয় অলপ কষ্ট টাইম দি কিনে মই ইহঁতৰ পৰাই মানে ভাল এমাউণ্ট এটা পাওঁ এই গাহৰিৰ লগতে লাগি আছো বৰ্তমান আৰু ছাগলী আছে মোৰ ছাগলী কিমান মান আছে এতিয়া বৰ্তমান ছাগলী ঘৰত মোৰ বৰ্তমান দুজনী আছে পোৱালি জগিছে এতিয়া মই মানে লাহেকৈ মই এই পোৱালিখিনি বেচাৰ পাছতে মই ছাগলী ভাল ব্ৰিডাৰ এটা আনি মানে ছাগলী ফাৰ্ম আৰম্ভ কৰিম কাৰণ ছাগলী ফাৰ্মত খৰচাটো বেছি নাই মোৰ গোটেই বাউণ্ডৰীত গছপাত আছে পুৰা গছ আছে ঘাঁহ আছে ভৰ্তি হৈ আছে মানে কি চোৰৰ উৎপাতৰ কাৰণেহে আমাৰ মানে ৰাখিব পৰা নাই মই আৰু ৰাখিলেও মই মানে বান্ধনত ৰাখিম আমাৰ এৰি দিলে মানে চোৰে লৈ যায় সেইকাৰণে মানে কি ঘৰত এতিয়া মই আনিলেও সিহঁতক বান্ধনত ৰাখিম ড্ৰাই ফিড মানে পেকেট দানা আজিকালি ওলাই গৈছে ছাগলীৰ মাকৈ চাকৈ এনেকৈ আনি খুৱাই কিনে মই তেনেকৈ ৰাখিম মই এই ৰিচেণ্ট কৰি আছো আৰু সেইটো কাম দানা কি খুৱাইছে এতিয়া বৰ্তমান এতিয়া মই ইহঁতক গাহৰি মই ফুল্লি পেকেট দানা খুৱাইছো পেকেট দানাৰ ৰিজাল্টটো বহুত ভাল তাতে ইহঁতক বেছি দিব নালাগে দানা এজনী ডাঙৰ গাহৰিক ধৰা কুইণ্টেল বৰাব বা 70-80 কেজি 3 কেজি দানা দিব লাগে দুই টাইমত 1.5 কেজি মিলাই তাত আপোনাৰ ইমান কষ্টও নহয় কিন্তু পইচা কেইটামান জেপত লাগিব দানা আনিবৰ কাৰণে মই এতিয়া পোৱালি বেছি লোকেল দানা খুৱাইছে নে বাৰু লোকেল দানা আগত লোকেল দানা খুৱাইছো লোকেল দানা ৰিজাল্ট নাই কচুটো তোমাৰ এতিয়া মই কচু আজি 4 দিন হৈছে মই দানা কষ্টিংটো কমে কাৰণে কচু খুৱাইছো কথাটো হ'ল কচুটো খোৱালে লেট্ৰিনটো তোমাৰ ঢিলা হৈ যায় আৰু মানে কি কচুটোত আইৰণ পানীটোহে থাকে আৰু এইটোত একো নাই সেইকাৰণে পেকেট দানাটো মেইন পেকেট দানাটোত তোমাৰ ভিটামিন প্ৰটিন চব থাকে সেইকাৰণে মানে কি পেকেট দানাই খুৱাই আছিলো কিন্তু দানা কষ্টিংটো কমাবৰ কাৰণে কচু কাটিছো তাৰ ভিতৰতো মই মেইন মই পেকেট দানাই খুৱাম কচু এতিয়া সদায় পাবলৈও নাই পানীটো হোৱাৰ পৰা কচুবিলাক নাইকিয়া হৈ গৈছে আৰু মানে পাবলৈও নাই মানে সেই পাহাৰৰ পৰা মানুহবোৰ আহি পুলি অৱস্থাতে কাটি লৈ যায় মই মানে টোটেলি বাদে দিম আৰু পেকেট দানাই কৰিম আৰু তাত ৰিজাল্টো আছে বহুত ভৱিষ্যত পৰিকল্পনা এতিয়া কি বুলি ভাবিছে এতিয়া ভৱিষ্যত মই ফাৰ্মখনটো ইহঁতৰ পৰা ভাল এমাউণ্ট এটা আহে কথাটো হ'ল কি মই পানীৰ সমস্যাটোৰ কাৰণে মই সাহ কৰিব নোৱাৰো এতিয়া তাৰ ভিতৰতো ভাবি আছো মই 11টা পোৱালি আছে তাৰ পৰা খাচী কেইটামান ৰাখিম দানা কষ্টিঙৰ কাৰণে আৰু মই মাইকী এতিয়া মোৰ ভাইটি এটা তাত কামগাঁৱৰ ভাইটি এটা তাত জগিছে ডিউৰক ক্ৰছ পোৱালি মই মতা এটাই মাইকী এটা তাৰ পৰা আনিম বৰ্তমান মোৰতো এতিয়া 3জনীটো ডাঙৰ মাইকী আছে আৰু হেমশায়াৰ এজনী আনিলো 4জনী হৈ গ'ল তাৰ পৰা আৰু এজনী মানে 5জনী কৰিম আৰু মাইকী 5জনী মতা 2টা ল'ম তেনেকে ভাবি আছো এইটো কি জাতৰ বুলি কৈছিলে এইটো হেমশায়াৰ মতাটো কলা আছিলে বাপেকটো কলা আছিলে আৰু মাকজনী বগা ইয়কছে মানে বাপেকৰ ফালৰ পৰা বেছি আহিলে বগা দিছিলে 2টা পোৱালি বেচা গ'ল 2টা বিক্ৰী কৰিছে 2টা মতা পোৱালি বেচা গ'ল বগা কলা মিক্স আহিছিলে মানে এটাক দিব লগা হৈ গ'ল মানে কাষ্টমাৰ আহিলে
এইজনী হেমচিয়াৰ এইজনী আপোনাৰ আৰু এটা মাহ এই মাহটো আছে আৰু জুনৰ 25 তাৰিখ মানে জগি যাব তোমাৰ জুনৰ কেই তাৰিখ বুলি কৈছে জুনৰ 25 তাৰিখ মানে 25 তাৰিখে পংকজ দাক ধন্যবাদ থাকিল মোৰ চেনেলৰ তৰফৰ পৰা ভৱিষ্যতলৈ যেন আৰু আগুৱাই যাওক তাৰে কামনা কৰিছোঁ